নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ কেৰিয়াৰ আছামৰ নতুন এটা ভিডিঅ'লৈ। তো বন্ধু বান্ধৱীসকল, আলোচনা কৰি আছোঁ ADREৰ গ্ৰেড 4 আৰু গ্ৰেড 3 পদৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ কুৱেশ্যন আনচাৰসমূহ ডিছকাছ কৰি আছোঁ। যদি এতিয়ালৈকে আগৰ পাৰ্টকেইটা চোৱা নাই, ডেছক্ৰিপশ্যনতে প্লে'লিষ্টটোৰ লিংক পাব, তাত গৈ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'কেইটা চাব পাৰিব। আৰু আজি আলোচনা কৰিম ADREৰ প্ৰিভিয়াছ ইয়েৰৰ এখন কুৱেশ্যন পেপাৰ ডিছকাছ কৰিম, য'ত আপোনালোকে গম পাব কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে বা নেক্সট গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষাত কেনেকুৱা ধৰণৰ কুৱেশ্যন অহাৰ সম্ভাৱনা আছে। তো সকলোখিনি ভিডিঅ'টোত গম পাব। আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। 1 নম্বৰ কুৱেশ্যনটোত আহিছোঁ। ইয়াতে সুধিছে ভিক্টৰিয়া মেম'ৰিয়েল কোন ঠাইত অৱস্থিত। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ A ইজ দ্য ৰাইট আনচাৰ, কলিকতা। কলিকতাত আছে ভিক্টৰিয়া মেম'ৰিয়েল, ঠিক আছে। নেক্সট আহিছোঁ 2 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে হিমা দাসে কোনবিধ খেলত অংশগ্ৰহণ কৰে। তো ইয়াতে 4টা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ C ইজ দ্য ৰাইট আনচাৰ, স্প্ৰিন্টছ আৰু শ্বৰ্ট ডিষ্টেঞ্চ। নেক্সট আহিছোঁ 3 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে ডিচেম্বৰ 2021 বৰ্ষত অসম বৈভৱ বঁটা কোনগৰাকী ব্যক্তিক প্ৰদান কৰা হৈছিলে। তো এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ B ইজ দ্য ৰাইট আনচাৰ, ৰতন টাটা। তেতিয়া ৰতন টাটাক অসম বৈভৱ বঁটা প্ৰদান কৰা হৈছিলে। নেক্সট আহিছোঁ 4 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামখন কোন ঠাইত অৱস্থিত। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ D ইজ দ্য ৰাইট আনচাৰ, আহমেদাবাদ। আহমেদাবাদত আছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম, ঠিক আছে। নেক্সট আহিছোঁ 5 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে MPLAD আঁচনিত LADৰ সম্পূৰ্ণ ৰূপটো কি, LADৰ ফুল ফৰ্মটো কি সুধিছে। তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ B ইজ দ্য ৰাইট আনচাৰ, লোকেল এৰিয়া ডেভেলপমেণ্ট। আৰু সুধিব পাৰে MPLADৰ ফুল ফৰ্ম সুধিব পাৰে। যদি ফুল ফৰ্ম সোধে তেনেহ'লে হ'ব মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট লোকেল এৰিয়া ডেভেলপমেণ্ট, ঠিক আছে, মনত ৰাখিব। নেক্সট আহিছোঁ 6 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে কোনগৰাকী ব্যক্তিৰ জন্মদিনত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। তো এই 4টাৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ A ইজ দ্য ৰাইট আনচাৰ, ভোগেশ্বৰ বৰুৱা। নেক্সট আহিছোঁ 7 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে নিম্নলিখিত কোনটো স্থানে অসম আৰু অৰুণাচলক সংলগ্ন কৰিছে। তো ইয়াৰ 4টাৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ A ইজ দ্য ৰাইট আনচাৰ, ডিৰাক। ডিৰাকে অসম আৰু অৰুণাচলক সংলগ্ন কৰিছে, ঠিক আছে। নেক্সট আহিছোঁ 8 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে ইণ্ডিয়ান চিভিল ছাৰ্ভিচ অৰ্থাৎ ICS পৰীক্ষাত উত্তীৰ্ণ হোৱা অসমৰ প্ৰথমগৰাকী ব্যক্তি কোন আছিলে। তো ইয়াতেও 4টা অপশ্যন দিয়া হৈ আছে। এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ B ইজ দ্য ৰাইট আনচাৰ, আনন্দৰাম বৰুৱা। আনন্দৰাম বৰুৱা আছিলে ICS পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথমগৰাকী অসমীয়া অসমৰ ব্যক্তি, ঠিক আছে। নেক্সট আহিছোঁ 9 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া থাকে শীৰ্ষক পদাৰ্থ বিজ্ঞানৰ সূত্ৰটো কোনে আগবঢ়াইছিল। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন C, ছাৰ আইজাক নিউটন। ছাৰ আইজাক নিউটনে এই পদাৰ্থ বিজ্ঞানৰ সূত্ৰটো আগবঢ়াইছিল। নেক্সট আহিছোঁ 10 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে জিম্বাবৱেৰ ৰাজধানী চহৰখনৰ নাম কি। তো জিম্বাবৱেৰ কেপিটেলখন সুধিছে, অপশ্যন B হ'ব কাৰেক্ট, হাৰাৰে। জিম্বাবৱেৰ ৰাজধানী হৈছে হাৰাৰে, ঠিক আছে। আৰু ইয়াৰ কাৰেঞ্চি সুধিব পাৰে, কাৰেঞ্চি হ'ব ডলাৰ, মনত ৰাখিব। আৰু প্ৰত্যেকটা এক্সামতে কাৰেঞ্চি আৰু কেপিটেলৰ ওপৰত কুৱেশ্যন অহা দেখা যায়। তো আপোনালোকে ভালদৰে চাব এই চেপ্টাৰটো, ঠিক আছে। আৰু অলৰেডি ভিডিঅ' বনাইছোঁ, যদি চোৱা নাই আমাৰ চেনেলত গৈ চাব পাৰিব। নেক্সট আহিছোঁ 11 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে সংযুক্ত আৰৱ এমেৰিট UAEৰ মুদ্ৰাৰ নাম কি। তো ইয়াৰ মুদ্ৰাৰ নাম হৈছে অপশ্যন C, ডিৰহাম। ডিৰহাম শুদ্ধ উত্তৰ, ঠিক আছে। আৰু কেপিটেল কি সুধিব পাৰে, কেপিটেল হ'ব আবুধাবি, মনত ৰাখিব আবুধাবি। নেক্সট আহিছোঁ 12 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে কোন দুখন নগৰৰ মাজত নৰনাৰায়ণ সেতু অৱস্থিত। কোন দুখন নগৰৰ মাজত নৰনাৰায়ণ সেতু অৱস্থিত ইয়াতে সুধিছে। তো 12 নম্বৰ কুৱেশ্যনটোৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন C, যোগীঘোপা আৰু পঞ্চৰত্ন। নেক্সট আহিছোঁ 13 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে আহোম ৰাজ্যৰ শেষৰজন ৰজা কোন আছিলে। তো এই 4টা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ D ইজ দ্য ৰাইট আনচাৰ, পুৰন্দৰ সিংহ, ঠিক আছে, মনত ৰাখিব। নেক্সট আহিছোঁ 14 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা "অ মোৰ আপোনাৰ দেশ" প্ৰথমে ক'ত প্ৰকাশিত হৈছিলে। "অ মোৰ আপোনাৰ দেশ" প্ৰথমে ক'ত প্ৰকাশিত হৈছিলে সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন A, বাঁহী, মনত ৰাখিব। নেক্সট আহিছোঁ 15 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে বেংকক কোনখন দেশৰ চহৰ, ৰাজধানী চহৰ বা বেংককৰ ৰাজধানী কি সুধিছে। তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ D ইজ দ্য ৰাইট আনচাৰ, বেংককৰ কেপিটেল হৈছে থাইলেণ্ড, ঠিক আছে। আৰু বেংককৰ কাৰেঞ্চি কি সুধিব পাৰে তেনেহ'লে হ'ব ভাট, মনত ৰাখিব। নেক্সট আহিছোঁ 16 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে গোপীনাথ বৰদলৈ ঠিক পাছতে অসমৰ মুখ্যমন্ত্ৰী কোন হৈছিলে? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বিষ্ণুৰাম মেধি। নেক্সট আহিছোঁ 17 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে অসমৰ সৰ্বপ্ৰথম চিকিৎসা মহাবিদ্যালয়খন কোন ঠাইত স্থাপন হৈছিলে? অসমৰ সৰ্বপ্ৰথম চিকিৎসা মহাবিদ্যালয়খন কোন ঠাইত স্থাপিত হৈছিল সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ডিব্ৰুগড়। নেক্সট আহিছোঁ 18 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে নিম্নলিখিত কোনখন ঠাই নতুন দিল্লীৰ ওচৰত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এনচাৰ গুৰগাম। গুৰগাম হৈছে নতুন দিল্লীৰ নিকটৱৰ্তী ঠাই, ঠিক আছে। নেক্সট আহিছোঁ 19 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে মাৰ্গাৰেট থেচাৰ কোনখন দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিলে? মাৰ্গাৰেট থেচাৰ কোনখন দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিল সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ইংলেণ্ড। ইংলেণ্ডৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিলে মাৰ্গাৰেট থেচাৰ, মনত ৰাখিব। নেক্সট আহিছোঁ 20 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে ৰাছিয়া আৰু আলাস্কাৰ মাজৰ জলভাগটো হৈছে, এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট এনচাৰ বেৰিং প্ৰণালী। নেক্সট আহিছোঁ 21 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে নিম্নলিখিত কোনখন চহৰ সাগৰ তীৰত অৱস্থিত নহয়? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এনচাৰ বাংগালুৰু, ঠিক আছে। নেক্সট আহিছোঁ 22 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে নিম্নলিখিত কোনবিধ বাহনক ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰীৰ ফাষ্টেগ টোলৰ পৰা ৰেহাই দিয়া হয়, ঠিক আছে। NHAIৰ সম্পূৰ্ণ নামটো সুধিব পাৰে, সম্পূৰ্ণ নামটো হ'ব নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া। নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া, ঠিক আছে, মনত ৰাখিব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ এম্বুলেঞ্চ। এম্বুলেঞ্চক ফাষ্টেগ টোলৰ পৰা ৰেহাই দিয়া হয়। নেক্সট আহিছোঁ 23 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে অসমৰ প্ৰথমটো আধুনিক ৰংগমঞ্চ বাণ থিয়েটাৰ কোন ঠাইত অৱস্থিত? অসমৰ প্ৰথমটো আধুনিক ৰংগমঞ্চ বাণ থিয়েটাৰ অৱস্থিত তেজপুৰত। অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ, ঠিক আছে। নেক্সট আহিছোঁ 24 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে নিম্নলিখিত কোনখন দেশ দক্ষিণ আমেৰিকাৰ অন্তৰ্গত? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট এনচাৰ বলিভিয়া। বলিভিয়া দক্ষিণ আমেৰিকাৰ অন্তৰ্গত। নেক্সট আহিছোঁ 25 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কোনটো আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল? ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কোনটো আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট এনচাৰ ভাৰত ত্যাগ আন্দোলন, মনত ৰাখিব, ঠিক আছে। নেক্সট আহিছোঁ 26 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে প্ৰথম ভাৰতীয় মহাকাশচাৰী কোন আছিল? প্ৰথম ভাৰতীয় মহাকাশচাৰী কোন আছিল সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট এনচাৰ ৰাকেশ শৰ্মা। নেক্সট আহিছোঁ 27 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে অসম ৰাজ্যিক সংগ্ৰহালয় ক'ত অৱস্থিত? অসম ৰাজ্যিক সংগ্ৰহালয় অৱস্থিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গুৱাহাটীত। নেক্সট আহিছোঁ 28 নম্বৰ কুৱেশ্যন। ইয়াতে সুধিছে নিম্নলিখিতসকলৰ কোনগৰাকীয়ে অসমৰ কেবিনেট মন্ত্ৰী হিচাপে শেহতীয়াকৈ নিযুক্তি লাভ কৰিছে? তো এই কুৱেশ্যনটো তেতিয়াৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা লোৱা কুৱেশ্যন। তো ইয়াৰ শুদ্ধ উত্তৰটো আছিলে অপশ্যন বি জয়ন্ত মল্ল বৰুৱা। নেক্সট আহিছোঁ 29 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে কোনটো বৰ্ষত দূৰদৰ্শনে ভাৰতত ৰঙীন টেলিভিছন অনুষ্ঠান আৰম্ভ কৰিছিলে? ভাৰতত ৰঙীন টেলিভিছন অনুষ্ঠান আৰম্ভ কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 1982ত, ঠিক আছে। নেক্সট আহিছোঁ 30 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে ব'য়িং কোম্পানীৰ প্ৰাথমিক উপাদান সামগ্ৰী কি? ব'য়িং কোম্পানীৰ প্ৰাথমিক উপাদানৰ সামগ্ৰী হৈছে অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ বিমান বাহন, ঠিক আছে। বিমান বাহন হৈছে ব'য়িং কোম্পানীৰ প্ৰাথমিক উপাদানৰ সামগ্ৰী, মনত ৰাখিব। নেক্সট আহিছোঁ 31 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে নিম্নলিখিতসমূহৰ কোনটো মৌল নহয়, এলিমেণ্ট নহয় সুধিছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি কোৱাৰ্ছ। অ'কে, কোৱাৰ্ছ ইয়াৰ মৌল নহয়। নেক্সট আহিছোঁ 32 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে নিম্নলিখিত ক্ৰিয়াসমূহৰ কোনটোত বল ব্যৱহাৰ নহয়? তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি বেডমিণ্টন। বেডমিণ্টনত বল ব্যৱহাৰ নহয়। নেক্সট আহিছোঁ 33 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে প্ৰতি বছৰে মে' মাহৰ 4 তাৰিখে নিম্নলিখিত কোনটো দিৱস পালন কৰা হয়? মে' মাহৰ 4 তাৰিখে প্ৰতি বছৰে কোনটো দিৱস পালন কৰা হয় সুধিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচেণ্ট দিৱস, ঠিক আছে। নেক্সট আহিছোঁ 34 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে 1994 বৰ্ষত চৰকাৰী সেৱা শাখাত ৰামান মেগছেছে বঁটা দি কাক প্ৰদান কৰা হৈছিলে? ৰামান মেগছেছে বঁটাটি প্ৰদান কৰা হৈছিল অপশ্যন চি ৰাইট এনচাৰ ডক্টৰ কিৰণ বেদী। নেক্সট আহিছোঁ 35 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে নিম্নলিখিতসমূহৰ কোনটো ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আৰ্যভট্ট। আৰ্যভট্ট হৈছে ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ। নেক্সট আহিছোঁ 36 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে এজন ব্যক্তিয়ে যদি টাকাৰে ধন বিনিময় কৰে তেন্তে তেওঁ কোন দেশত আছে। এজন ব্যক্তিয়ে যদি টাকাৰে ধন বিনিময় কৰে তেওঁ কোন দেশত আছে সুধিছে, ঠিক আছে। তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন ডি ইজ দ্য ৰাইট আনচাৰ, বাংলাদেশ, কাৰণ বাংলাদেশৰ কাৰেঞ্চি হৈছে টাকা। নেক্সট আহিছোঁ 37 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে কোন দেশে ভাৰতলৈ হিঙৰ সৰ্বাধিক ৰপ্তানি কৰে। কোন দেশে ভাৰতলৈ হিঙৰ সৰ্বাধিক ৰপ্তানি কৰে সুধিছে। ইয়াৰ অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, আফগানিস্তান। আফগানিস্তানে হিঙৰ সৰ্বাধিক ৰপ্তানি কৰে ভাৰতলৈ, ঠিক আছে। 38 নম্বৰ কুৱেশ্যনটোত ইয়াতে সুধিছে ভাৰতৰ কোনখন ৰাজ্যৰ পৰ্যটন টেগলাইন হৈছে গডছ অ'ন কাণ্ট্ৰি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, কেৰালা। কেৰালাৰ পৰ্যটন টেগলাইন হৈছে গডছ অ'ন কাণ্ট্ৰি। নেক্সট আহিছোঁ 39 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে নৰ্থ ইষ্ট পুলিচ একাডেমীখন কোন ৰাজ্যত অৱস্থিত। নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমীখন কোন ৰাজ্যত অৱস্থিত সুধিছে। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, মেঘালয়। মেঘালয়ত আছে নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমী। নেক্সট আহিছোঁ 40 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে কাউণ্টাৰ ইনচাৰ্জি এণ্ড জংগল ৱেলফেয়াৰ স্কুলখন মিজোৰামৰ ক'ত অৱস্থিত। কাউণ্টাৰ ইনচাৰ্জি এণ্ড জংগল ৱেলফেয়াৰ স্কুলখন মিজোৰামৰ অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট এনচাৰ, ভাইৰেংটে অৱস্থিত, ঠিক আছে, ভাইৰেংটে মিজোৰামৰ। নেক্সট আহিছোঁ 41 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে চাংঘাই নামৰ জন্তুবিধ পোৱা ঠাইখন হ'ল। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এনচাৰ, কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান। মনত ৰাখিব, কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান। নেক্সট আহিছোঁ 42 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে হাৰগিলা সুৰক্ষাৰ বাবে কৰা প্ৰচেষ্টাৰ বাবে প্ৰদান কৰা গ্ৰীণ অস্কাৰ বুলি জনাজাত হুইটলি বঁটাটি কোনগৰাকী ব্যক্তিয়ে লাভ কৰিছিল। হুইটলি বঁটাটি কোনগৰাকী ব্যক্তিয়ে লাভ কৰিছিলে ইয়াতে সুধিছে। তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, পূৰ্ণিমা দেৱী বৰ্মন। নেক্সট আহিছোঁ 43 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে শিক্ষাৰ অধিকাৰ আইনখন মৌলিক অধিকাৰ হিচাপে দেশৰ অধীনত প্ৰণয়ন কৰা হৈছে। শিক্ষাৰ অধিকাৰ আইনখন মৌলিক অধিকাৰ হিচাপে কোনটো অনুচ্ছেদত অধীনত প্ৰণয়ন কৰা হৈছে সুধিছে। ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এনচাৰ, আৰ্টিকল 21 এ, অনুচ্ছেদ 21 এত অধীনত প্ৰণয়ন কৰা হৈছে, ঠিক আছে। নেক্সট আহিছোঁ 44 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে অৰ্থশাস্ত্ৰ গ্ৰন্থকাৰ চাণক্য কাৰ ৰাজসভাৰ এগৰাকী মন্ত্ৰী আছিলে। অৰ্থশাস্ত্ৰ গ্ৰন্থকাৰ চাণক্য কাৰ ৰাজসভাত এগৰাকী মন্ত্ৰী আছিলে সুধিছে। তো ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট আনচাৰ, চন্দ্ৰগুপ্ত মৌৰ্য। নেক্সট আহিছোঁ 45 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে নিম্নলিখিত কোনগৰাকী অভিযাত্ৰীয়ে মহম্মদ বিন তুগলকৰ ৰাজত্বকালত ভাৰত ভ্ৰমণ কৰিছিল। তো এই চাৰিটাৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ, হিউৱেন চাং। হিউৱেন চাঙে মহম্মদ বিন তুগলকৰ দিনত ভাৰত ভ্ৰমণ কৰিছিলে, ঠিক আছে। নেক্সট আহিছোঁ 46 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে স্বাধীন ভাৰতৰ প্ৰথমগৰাকী আইন আৰু ন্যায় মন্ত্ৰী কোন আছিলে। স্বাধীন ভাৰতৰ প্ৰথমগৰাকী আইন আৰু ন্যায় মন্ত্ৰী সুধিছে ইয়াতে। তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ ডি, বি আৰ আম্বেদকাৰ। নেক্সট আগবাঢ়িছোঁ 47 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে ডুৰাণ্ড লাইনে যি দুখন দেশৰ সীমাৰেখা গঠন কৰে সেই দুখন দেশ হৈছে। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট এনচাৰ, পাকিস্তান আৰু আফগানিস্তানৰ লগত, ঠিক আছে। নেক্সট আহিছোঁ 48 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে ভাৰতত যিটো বঁটাৰ বাবে ৰাষ্ট্ৰীয় আন্তঃবিদ্যালয় ফুটবল টুৰ্ণামেণ্ট খেলা হয় সেই বঁটাটোৰ নাম কি, বা সেই বঁটাটো হৈছে। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি, সুব্ৰত কাপ। নেক্সট আহিছোঁ 49 নম্বৰ কুৱেশ্যনটো। ইয়াতে সুধিছে 1926 চনত স্থাপন কৰা অসমৰ সৰ্বপ্ৰথম ব্যক্তিগত খণ্ডৰ বেংকটো কোনটো। তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ, দ্য গুৱাহাটী বেংক লিমিটেড। নেক্সট আহিছোঁ 50 নম্বৰ কুৱেশ্যনটোত। তো ইয়াতে সুধিছে নীতি আয়োগৰ চেয়াৰমেনগৰাকী কোন। নীতি আয়োগৰ চেয়াৰমেনগৰাকী কোন সুধিছে ইয়াতে। তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ, ভাৰতৰ প্ৰধানমন্ত্ৰী। নেক্সট আহিছোঁ 51 নম্বৰ কুৱেশ্যনটোত। ইয়াতে সুধিছে ভাৰতবৰ্ষত কোন প্ৰকাৰৰ গণতন্ত্ৰ অনুসৰণ কৰা হয়। ভাৰতবৰ্ষত কোন প্ৰকাৰৰ গণতন্ত্ৰ অনুসৰণ কৰা হয় সুধিছে, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট আনচাৰ, প্ৰতিনিধিত্বমূলক গণতন্ত্ৰ। নেক্সট আহিছোঁ 52 নম্বৰ কুৱেশ্যনটো, ইয়াতে সুধিছে বাংলাদেশত গংগা নদীৰে মিলিত হোৱাৰ পাছত ব্ৰহ্মপুত্ৰ নদী কি নামেৰে জনা যায়, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি পদ্মা, পদ্মা নদী নামেৰে জনা যায়। নেক্সট আহিছোঁ 53 নম্বৰ কুৱেশ্যনটো, ইয়াতে সুধিছে মূল মধ্যৰেখাৰ পৰা পূব আৰু পশ্চিম দিশৰ কোনো ঠাই কৌণিক দূৰত্বক বোলা হয়, মূল মধ্যৰেখাৰ পৰা পূব আৰু পশ্চিম দিশৰ কোনো ঠাইৰ কৌণিক দূৰত্ব কি বোলা হয় সুধিছে, ইয়াৰ অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি দ্ৰাঘিমাংশ। নেক্সট আহিছোঁ 54 নম্বৰ কুৱেশ্যনটোত, ইয়াতে সুধিছে নিম্নলিখিত যুগ্মসমূহৰ কোনটো যুগ্ম শুদ্ধ হৈ থকা নাই, তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এটমছফিয়াৰ আৰু বায়ু। নেক্সট আহিছোঁ 55 নম্বৰ কুৱেশ্যনটোত, ইয়াতে সুধিছে চুনামি সংঘটিত হোৱা অঞ্চল হৈছে, তলত যিটো চাৰিটা দিয়া হৈছে ইয়াৰ ভিতৰত চুনামি সংঘটিত হয় অপশ্যন নম্বৰ এ মহাসাগৰত। নেক্সট আহিছোঁ 56 নম্বৰ কুৱেশ্যনটোত, ইয়াতে সুধিছে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত নিম্নলিখিত কোনটো শব্দ সন্নিৱিষ্ট নাই, ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত কোনটো শব্দ সন্নিৱিষ্ট নাই ইয়াতে সুধিছে, তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট আনচাৰ, ফেডাৰেল, ফেডাৰেল শব্দটো সন্নিৱিষ্ট নাই। নেক্সট আহিছোঁ 57 নম্বৰ কুৱেশ্যনটোত, ইয়াতে সুধিছে মুদ্ৰাবিহীনভাৱে বয় বস্তু ব্যৱসায়ৰ পুৰণি প্ৰথাটো কি, মুদ্ৰাৰ অবিহনে বয় বস্তুৰ ব্যৱসায় কৰা পুৰণি প্ৰথাটো হৈছে অপশ্যন বি বিনিময় প্ৰথা, বস্তুৰ আদান প্ৰদান কৰা। নেক্সট আহিছোঁ 58 নম্বৰ কুৱেশ্যনটোত, ইয়াতে সুধিছে ডাল বাটি চুৰমা নামৰ প্ৰখ্যাত খাদ্যটি সাধাৰণতে কোনখন ৰাজ্যত পৰিৱেশন কৰা হয়, তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ, ৰাজস্থানত, মনত ৰাখিব ঠিক আছে। নেক্সট আহিছোঁ 59 নম্বৰ কুৱেশ্যন, ইয়াতে সুধিছে সেউজীয়া উদ্ভিদৰ ওপৰত বৰ্তি থকা প্ৰাণীক কি বুলি জনা যায়, তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি হাৰ্বিভোৰাছ, ঠিক আছে মনত ৰাখিব। নেক্সট আহিছোঁ 60 নম্বৰ কুৱেশ্যনটোত, ইয়াতে সুধিছে ভাৰতীয় সংবিধানৰ কোনখন অনুসূচীত উত্তৰ পূব ভাৰতত পাহাৰ আৰু জনজাতীয় অঞ্চলৰ বাবে স্বায়ত্তশাসন ব্যৱস্থা কৰা হৈছে, তো এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ এ ষষ্ঠ অনুসূচীত, ঠিক আছে ষষ্ঠ অনুসূচীত পাহাৰ আৰু জনজাতীয় অঞ্চলৰ বাবে স্বায়ত্তশাসন ব্যৱস্থা আছে। তো বন্ধুবান্ধৱীসকল, এই পাৰ্টটোত এই 60টা কুৱেশ্যন আছিলে পেপাৰ ওৱানৰ পৰা, তো নেক্সট ভিডিঅ' প্ৰভাইড কৰিম, নেক্সট পেপাৰকেইখনো লৈ আহিম এনেকৈ ধৰণে। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব, ভাল পালে লাইক কৰিব, চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। তো আজিলৈ ইমানেই, নতুন এটা ভিডিঅ'ত লগ পাম, ধন্যবাদ।